গাহৰিৰ কলিজাৰে জীৱন, গাহৰিৰ কলিজাৰে জীৱন ৰক্ষাৰ চেষ্টা। দ্বিতীয়বাৰৰ বাবে আমেৰিকাৰ চিকিৎসকৰ এটা দলে কৰিলে এনেকুৱা এটা জটিল অস্ত্ৰোপচাৰ য'ত এগৰাকী 58 বছৰীয়া এগৰাকী লোকৰ দেহত সংৰোপণ কৰিলে, ট্ৰান্সপ্লাণ্ট কৰিলে গাহৰিৰ কলিজা। নমস্কাৰ, স্বাগতম জনাইছোঁ, লৈ আহিছোঁ এই বিশেষ খবৰটি। শেহতীয়াকৈ এই খবৰটিৰ জৰিয়তে এই চিকিৎসকৰ দলটোৱে গোটেই বিশ্বৰ বিজ্ঞানী মহলৰ মাজত বিশেষ ধৰণে চৰ্চা লাভ কৰিছে। কাৰণটো এয়াই যে জেনো ট্ৰান্সপ্লাণ্ট যাক কোৱা হয়, য'ত কোনো জীৱ জন্তুৰ শৰীৰৰ এটা অংগ মানুহৰ শৰীৰত সংৰোপণ কৰা হয়, ট্ৰান্সপ্লাণ্ট কৰা হয়, এই জেনো ট্ৰান্সপ্লাণ্টেশ্যনৰ এই গোটেই প্ৰক্ৰিয়াটোৱে যথেষ্ট এটা জটিল মেডিকেল প্ৰক্ৰিয়া। এটা চিকিৎসা পদ্ধতিত, চিকিৎসা বিজ্ঞানত এই ধৰণৰ অস্ত্ৰোপচাৰ এটা যথেষ্ট জটিল বুলি কোৱা হয়। আৰু এতিয়া আমেৰিকাৰ এই চিকিৎসকৰ দলটোৱে ইয়াৰ যোৱা বছৰটোতো এনেকুৱা ধৰণৰ এটা জটিল অস্ত্ৰোপচাৰ কৰি দ্বিতীয়বাৰৰ বাবে মেৰিলেণ্ডৰ এই চিকিৎসকৰ দলটোৱে সেই একেধৰণৰ এটা ট্ৰান্সপ্লাণ্ট কৰিছে, য'ত গাহৰি জেনেটিকেলি ইঞ্জিনিয়াৰ, জেনেটিকেলি মডিফাইড কলিজা ব্যৱহাৰ কৰা হৈছে এগৰাকী লোকৰ দেহত। আৰু এতিয়া সেই লোকগৰাকীয়ে অস্ত্ৰোপচাৰৰ পিছত খুব তেওঁ স্বাভাৱিকভাৱে তেওঁ উঠিছে, বহিছে আৰু লগতে তেওঁ আনকি হাঁহি ধেমালিও কৰিছে। 58 বছৰীয়া সেই লোকগৰাকী লৰেন্স ফছেট, তেওঁ নৌসেনা বাহিনীত কৰ্মৰত আছিলে, কিন্তু হঠাৎ তেওঁৰ এনেকুৱা এটা স্বাস্থ্যৰ জটিল এটা পৰিস্থিতি হৈ পৰিল যে তেওঁৰ মৃত্যু যেন আসন্ন। তেওঁৰ হৃদযন্ত্ৰই ক্ৰিয়া কৰিবলৈ বন্ধ কৰি দিছিলে প্ৰায়। সন্মুখত যেন মৃত্যু চমু চাপি আহিছিল, কাষ চাপি আহিছিল। আৰু একেলগতে তেওঁৰ দেহত আন বহু জটিলতাৰ সৃষ্টি হৈছিল, এক প্ৰকাৰ তেওঁ জীৱনৰ আশাই যেন বাদ দিছিল। আৰু তেওঁৰ দেহৰ পৰিস্থিতিও এনেকুৱা আছিল যে তাত যিকোনো হৃদযন্ত্ৰৰ ট্ৰান্সপ্লাণ্ট বা এই সংৰোপণৰ প্ৰক্ৰিয়া সহজ নাছিল চিকিৎসকৰ দলটোৰ বাবে, যে যি ধৰণৰ সাধাৰণতে যি ধৰণৰ হৃদযন্ত্ৰৰ যি হাৰ্ট ট্ৰান্সপ্লাণ্ট হয় তেনেকুৱা ধৰণৰ প্ৰক্ৰিয়া এটা চিকিৎসকৰ বাবে এগৰাকী ব্যক্তিৰ ক্ষেত্ৰত তেনেকুৱা এটা অস্ত্ৰোপচাৰ কৰাটো যথেষ্ট জটিল আছিল। আৰু তেনে পৰিস্থিতিত সেইখিনি মুহূৰ্ততে এই জেনো ট্ৰান্সপ্লাণ্টৰ এটা সিদ্ধান্ত ল'লে এই চিকিৎসকৰ দলটোৱে। ইউনিভাৰ্চিটি অৱ মেৰিলেণ্ড মেডিচিনৰ চিকিৎসকৰ দলটোৱে এই সিদ্ধান্ত এইবাবেও ল'বলগীয়া হ'ল, কিয়নো স্বাভাৱিক যি হাৰ্ট ট্ৰান্সপ্লাণ্ট এইগৰাকী ফছেট, 58 বছৰীয়া ফছেটৰ ক্ষেত্ৰত সহজ নাছিল। তেওঁৰ সৈতে কথা বতৰা হ'ল, তেওঁ সন্মতি দিলে, তেওঁ এটা দীঘলীয়া চিকিৎসা পদ্ধতিৰে আগবাঢ়িল আৰু অৱশেষত সেই অস্ত্ৰোপচাৰ শেহতীয়া বুধবাৰে কৰা হৈছে তেওঁৰ দেহত। আৰু জানেনে, এই অস্ত্ৰোপচাৰ যথেষ্ট জটিল। এই অস্ত্ৰোপচাৰটো কৰাৰ পূৰ্বে লৰেন্স ফছেটে তেওঁ এটা ভিডিঅ' কৰি তেওঁ কৈছিল এইখিনি কথা, যে তেওঁ যুঁজ দিবলৈ বিচাৰে তেওঁ প্ৰতিটো উৎসাহৰ বাবে। ইয়াৰ পিছত, অৰ্থাৎ অস্ত্ৰোপচাৰটোৰ পিছত কি হয় সেয়া কোনেও নাজানে, কিন্তু অন্তত তেওঁ এতিয়া এটা আশাৰ ৰেঙনি দেখে বুলি তেওঁ সেই ভিডিঅ'টোত মন্তব্য কৰিছিল। সেই ভিডিঅ'টো অস্ত্ৰোপচাৰ কক্ষত সোমোৱাৰ পূৰ্বে তেওঁ সেই ভিডিঅ'টো কৰিছিল। আৰু সেই আশাত বন্দী হৈ তেওঁ অস্ত্ৰোপচাৰ কৰিবলৈ অনুমতি দিলে, অস্ত্ৰোপচাৰ হ'ল। আৰু এতিয়া সেই ব্যক্তিগৰাকীয়ে তেওঁ নিজে বহিছে, তেওঁৰ যি বাকীখিনি যি দেহৰ ফাংচনিং সেয়া সাধাৰণ, স্বাভাৱিক বুলি চিকিৎসকে জনাইছে। তেওঁ আনকি হাঁহি মাতি কথাও হেনো পাতিছে। অৰ্থাৎ এই মেৰিলেণ্ড চিকিৎসা প্ৰতিষ্ঠানখনৰ চিকিৎসকৰ দলটোৱে, তেওঁলোকে এই অস্ত্ৰোপচাৰ কৰি এই মুহূৰ্তলৈকে অন্তত তেওঁ সফল হৈছে। আৰু ইয়াই প্ৰথম নহয়, ইতিমধ্যে আৰম্ভণিতে কৈছোৱে যে ইয়াৰ পূৰ্বে যোৱাটো বছৰতো একেধৰণৰ এটা জটিল অস্ত্ৰোপচাৰ তেওঁলোকে কৰিছিল। এই চিকিৎসকৰ দলটোৱে তেনেকুৱা এটা জেনো ট্ৰান্সপ্লাণ্ট অস্ত্ৰোপচাৰ কৰিছিল, যি আছিল আমেৰিকাৰ চিকিৎসা বিজ্ঞানৰ বা চিকিৎসা পদ্ধতিৰ ইতিহাসত প্ৰথমটো এনেকুৱা এটা অস্ত্ৰোপচাৰ য'ত গাহৰিৰ জেনেটিকেলি মডিফাইড গাহৰিৰ কলিজা মানুহৰ দেহত অস্ত্ৰোপচাৰ কৰা হৈছিল, সংৰোপণ কৰা হৈছিলে। অৱশ্যে দুৰ্ভাগ্যবশতঃ যিগৰাকী ব্যক্তিৰ দেহত সেই গাহৰিৰ কলিজা ট্ৰান্সপ্লাণ্ট কৰা হৈছিল, সেই ব্যক্তিগৰাকী অৱশ্যে দুমাহ জীয়াই থাকিলে। তেওঁৰ শৰীৰত আন কিছু জটিলতাই দেখা দিয়াৰ পৰিপ্ৰেক্ষিতত তেওঁ দুমাহ জীয়াই থকাৰ পিছত সেই গাহৰিৰ কলিজাৰে তেওঁ শেষ নিশ্বাস ত্যাগ কৰিছিল। অৱশ্যে সেই যি অস্ত্ৰোপচাৰ সেয়া কিন্তু আজিৰ তাৰিখতো যথেষ্ট এটা সফল, এটা আৰম্ভণি বুলি চিকিৎসা বিজ্ঞানত ধৰা হয়। ডেভিড বেনেট নামৰ সেইগৰাকী ব্যক্তিৰ দেহত যেতিয়া এই গাহৰিৰ কলিজা লগোৱা হৈছিল যোৱাটো বছৰ, তেতিয়া সেইগৰাকী ব্যক্তিৰো
তেওঁৰ এক প্ৰকাৰ ইমানেই তেওঁৰ স্বাস্থ্যৰ অৱনতি ঘটিছিল যে তেওঁৰ জিআই থকাৰ সকলো তেওঁ আশা বাদ দি দিছিল আৰু তেনেতে এই জেনো ট্ৰান্সপ্লান্ট কৰা হৈছিল গাহৰিৰ কলিজা তেওঁৰ দেহত সংৰূপণ কৰা হৈছিল আৰু অৱহেক্ষত সফলতাৰে অস্ত্রোপচাৰ হৈ যোৱাৰ পিছত দুমাহ তেওঁ জিআইও থাকিল কিন্তু দুমাহৰ পিছত তেওঁৰ শৰীৰৰ অৱস্থা যথেষ্ট জটিল হৈ পৰে আৰু তেওঁ শেষ নিশ্বাস ত্যাগ কৰে হেয়া যোৱাটো বছৰৰ কথা কিন্তু এইবেলি যেটো শেহতীয়াকৈ অস্ত্রোপচাৰ এই মেৰিলেণ্ড চিকিৎসকৰ দলটোৱে কৰিছে তেওঁলোকে উল্লেখ কৰিছে যে প্ৰতিটো দিনেই তেওঁলোকৰ বাবে যেন এটা ভিক্টৰি প্ৰতিটো দিনেই তেওঁলোকে যেন এধাপ এধাপকৈ আগবাঢ়িছে সফলতাৰ দিশে আচলতে লৰেন্স ফসেট নামৰ এইগৰাকী ব্যক্তিয়ে তেওঁ বৰ্তমান অস্ত্রোপচাৰৰ পিছত তেওঁৰ দেহৰ গোটেই পেৰামিটাৰসমূহে স্বাভাৱিক নৰ্মেল ৰেঞ্জত কাম কৰি আছে বুলি জনাইছে চিকিৎসকে লৰেন্স ফসেট তেওঁ নিজে এগৰাকী তেওঁ লেব টেকনিচিয়ান আৰু সেই হিচাপত তেওঁৰ সৈতে এই অস্ত্রোপচাৰৰ সৈতে জড়িত হৈ থকা যিখিনি ৰিস্ক আছিলে সেইখিনিৰ বিষয়ে তেওঁ আচলতে ভালদৰে তেওঁ জানিছিল বা বুজি উঠিয়ে তেওঁ অস্ত্রোপচাৰৰ বাবে আগবাঢ়িছিল আৰু লৰেন্স ফসেটৰ এতিয়া কোনো ধৰণৰ তেওঁৰ দেহত ছাপোৰ্ট মেচিনাৰী নোহোৱাকৈ গাহৰিৰ কলিজাটোৱে তেওঁৰ দেহত স্বাভাৱিকভাৱে ক্ৰিয়া কৰি আছে অৱশ্যে এই অস্ত্রোপচাৰৰ পূৰ্বে তেওঁ এটা প্ৰক্ৰিয়াৰ মাজেৰে এণ্টি ৰিজেকচন থেৰাপি তেওঁ লৈছে বা লগতে তেওঁ এণ্টিবডি থেৰাপি লৈছে কিয়নো স্বাভাৱিকতে আমাৰ দেহত যদি কিবা এটা ফৰেইন বস্তু এটা সোমাইহি আমাৰ শৰীৰে লগালগ সেই যি ফৰেইন এটা অবজেক্ট হ'ব সেই ৰিজেক্ট কৰি দিব আঁতৰাই পঠিয়াবলৈ চেষ্টা কৰিব আমাৰ দেহৰ পৰা আমাৰ দেহত যিকোনো এটা জন্তু বা যিকোনো এটা জীৱৰ আন জীৱৰ আহি যদি এটা অংগ সংৰূপণ কৰা হয় সেয়া আমাৰ দেহে স্বাভাৱিকভাৱে সেয়া মানি নলয় আৰু তাৰ বাবে যাতে আমাৰ দেহটোৱে আমাৰ মানৱ শৰীৰে যাতে এই অৰ্গেনটো আন এটা জীৱৰ অৰ্গেন এই ক্ষেত্ৰত গাহৰিৰ অৰ্গেন এটা গাহৰিৰ কলিজা এটা যেতিয়া ট্ৰান্সপ্লান্ট কৰা হৈছে সেইখিনি সময়ছোৱাত আমাৰ শৰীৰটোক এই বিভিন্ন ধৰণৰ এণ্টিবডি থেৰাপি এণ্টি ৰিজেকচন থেৰাপিৰ জৰিয়তে আমাৰ শৰীৰটোক চিকিৎসকে এক প্ৰকাৰ প্ৰস্তুতিৰ বাবে লৈ যায় বা এক প্ৰকাৰ প্ৰস্তুত কৰি তোলে এই জেনো ট্ৰান্সপ্লান্টেশ্যনৰ বাবে যাতে সহজে আমাৰ শৰীৰে সেই ফৰেইন এটা অৰ্গেন ফৰেইন এটা অংগ আমাৰ শৰীৰটোৱে যাতে একচেপ্ট কৰি ল'ব পাৰে আৰু সেই ধৰণৰ প্ৰক্ৰিয়াৰে আচলতে চিকিৎসকে আগবাঢ়ে প্ৰক্ৰিয়াটো সেই ধৰণৰে আৰু এই মুহূৰ্তত যদি আমি উভতি যাওঁ 1999 চনলৈকে আমাৰ অসমৰ ডক্টৰ ধনীৰাম বৰুৱাৰ কথা হয়তো প্ৰতিগৰাকী অসমীয়াই জানে হয়তো সকলোৰে মনলৈ আহিছে এই খবৰটোৰ লগে লগে তেওঁৰ কথা কিয়নো 1997 চনত তেওঁ এনেকুৱা ধৰণৰ এটা অস্ত্রোপচাৰ কৰিছিল গাহৰিৰ কলিজাৰে তেওঁ এগৰাকী মানুহৰ দেহত গাহৰিৰ কলিজা সংৰূপণ কৰি ট্ৰান্সপ্লান্ট কৰি সেই এটা চিকিৎসা পদ্ধতিৰ বাদ তেওঁ উলিয়াবলৈ চেষ্টা কৰিছিল তেওঁ দাবী কৰিছিল যে তেওঁ কিছু পৰিমাণে সফলো হৈছিল কিন্তু পৰৱৰ্তী পৰ্যায়ত সেই মানুহগৰাকীৰ সেই ৰোগীগৰাকীৰ মৃত্যু ঘটে আৰু তাৰ লগতে তেওঁ নানান ধৰণৰ ডক্টৰ ধনীৰাম বৰুৱা তেওঁ নানান ধৰণৰ বিতৰ্কত সোমাই পৰে তেওঁ এই গোটেই চিকিৎসা মহলৰ পৰা চিকিৎসক ফ্ৰেটাৰ্নিটিৰ পৰা তেওঁ একাষৰীয়াও হৈ পৰে তেওঁ গ্ৰেপ্তাৰ কৰা হয় এনেকুৱা ধৰণৰ কথাখিনি আমাৰ অসমৰ এইগৰাকী চিকিৎসকৰ ক্ষেত্ৰত আমি দেখিছোঁ বা এই ধৰণৰ এটা ঘটনা এটা ঘটা আমি অসমে প্ৰত্যক্ষ কৰিছোঁ যি সময়ছোৱাত আচলতে ডাক্তৰ ধনীৰাম বৰুৱাৰ সেই যি অৰ্গেন ট্ৰান্সপ্লান্টৰ তেওঁৰ অস্ত্রোপচাৰ আছিল সেইখিনি সময়ছোৱাত 1997 চন আজিৰ পৰা কিমান বছৰ পূৰ্বে গোটেই বিশ্ব সমুদায়তো তেওঁ আজিও তেওঁৰ সেই কথাখিনি ক'ৰবাত নহয় ক'ৰবাত আলোচনা হয় বা প্ৰসংগটো টানি অনা যায় হয় তেওঁ সেই সময়ছোৱাত তেওঁ সফল নহ'ল কিন্তু এটা আৰম্ভণি তেওঁ এটা কৰিছিল এই দিশেৰে আজি যি দিশটোৰ ওপৰত বহুখিনি চিকিৎসা বিজ্ঞান আগবাঢ়িছে চিকিৎসকে বহুখিনি কাম কৰি আছে আৰু একেবাৰে শেহতীয়াকৈ এগৰাকী ব্ৰেইন ডেড এগৰাকী ৰোগীৰ ক্ষেত্ৰতো জেনেটিকেলি মডিফাইড বৃক্ক কিডনি সংৰূপণ কৰি প্ৰায় দুমাহ সেই ব্যক্তিগৰাকীৰ দেহত সেই কিডনিটোৱে কাম কৰি আছিল সেয়া গাহৰিৰ বৃক্ক আছিল গাহৰিৰ আন এটা অংগ এই মুহূৰ্তত আমি আপোনালোকক লৰেন্স ফসেটৰ ক্ষেত্ৰত গাহৰিৰ কলিজা সংৰূপণৰ কথা যদি কৈ আছোঁ আজি কিছুদিন পূৰ্বে এই ব্ৰেইন ডেড পেচেণ্টগৰাকীৰ ক্ষেত্ৰত ৰোগীগৰাকীৰ ক্ষেত্ৰত গাহৰিৰ বৃক্ক কিডনি ব্যৱহাৰ কৰি সেই ব্যক্তিগৰাকীৰ দেহত প্ৰায় সেই কিডনিটোৱে প্ৰায় দুমাহ ধৰি কাম কৰি আছিল সেয়া এটা জটিল অস্ত্রোপচাৰ ইতিমধ্যে হৈ গৈছে আৰু এতিয়া নতুন নতুন ধৰণৰ গৱেষণা প্ৰত্যেক দিনে আগবাঢ়িছে গৱেষণা বহুখিনি আগবাঢ়িছে জেনো ট্ৰান্সপ্লান্টৰ ক্ষেত্ৰত অচিৰেই হয়তো আৰু বহুখিনি সফলতা এই ক্ষেত্ৰত লাভ কৰিব পৰা যাব চিকিৎসকে বা চিকিৎসা মহলে গৱেষকসকলে বিজ্ঞানীয়ে সেইধৰণে আশা কৰি আছে কিন্তু অৰ্গেন ট্ৰান্সপ্লান্টৰ যে প্ৰয়োজনীয়তাৰ কথা যিহেতু আহি পৰে আমেৰিকাৰ এটা তথ্য বা এটা ৰিপৰ্টে কয় যে
বর্তমান আমেরিকা প্রায় 100,000 লোক তেওঁলোকে অর্গান ট্রান্সপ্লান্টৰ ওয়েটিং লিষ্টত তেওঁলোক আছে তেওঁলোকৰ শৰীৰৰ কোনো এটা অংগ হয়তো বিকল হৈ পৰিছে তেওঁলোকে কাৰোবাৰ অর্গান ডোনেশনৰ ওপৰত অংগ দানৰ ওপৰত তেওঁলোক নিৰ্ভৰশীল হৈ আছে হেয়া এটা পৃথক কথা একেধৰণে আমাৰ দেখতো তেনেকুৱা অর্গান ট্রান্সপ্লান্টৰ অপেক্ষা থকা এখনি ওয়েটিং লিষ্ট আমাৰ দেখতো আছে এই জি সংখ্যা ইয়া দিনক দিনে বৃদ্ধি পায় আহিছে আৰু ইয়াক প্ৰতি এই গুটেই কথাখিনি কইতে চিকিৎসা বিজ্ঞানে কি ধৰণে অস্ত্রপচাৰ আগবঢ়াই লৈ যাব তাৰ বাবে নিতো নন জি গৱেষণা হিয়া চলি আছে ঠিকে কিন্তু হয় এই ব্যক্তি গৰাকীৰ ক্ষেত্ৰত হেহতিয়া আমেৰিকাৰ বিজ্ঞানীৰ দলটোৱে আমেৰিকাৰ চিকিৎসকৰ দলটোৱে যি ধৰণৰ সফলতা লাভ কৰিছে সকলোৱে ইয়াকে অপেক্ষা সকলোৱে ইয়াকে আশা কৰিছে যে এই জেনো ট্ৰান্সপ্লান্টটো আসলতে সফল হওক আৰু ইয়াৰ পৰা নতুন এটা বাট মুকলি হওক